কি চলিছে নগাঁওৰ খিলৰ ক্ৰেছাৰত কোনো ক্ৰেছাৰে নামানে চৰকাৰী নিৰ্দেশনা মধ্য অসমৰ নগাঁওত অৱস্থিত খিলৰ ক্ৰেছাৰসমূহে চূড়ান্তভাৱে উলংঘন কৰিছে চৰকাৰী নিৰ্দেশনা বিভিন্ন ৰাজনৈতিক নেতাৰ নাম লৈ ক্ৰেছাৰসমূহৰ মালিকে স্বয়ং চৰকাৰ তথা সংশ্লিষ্ট বিভাগক গুৰুত্ব নিদি অবৈধ প্ৰক্ৰিয়াৰে ক্ৰেছাৰত মজুত কৰি ৰাখিছে অতিৰিক্ত খিল ফলত চৰকাৰে নিতৌ ৰাজহ হেৰুৱাৰ লগতে ক্ৰেছাৰসমূহ হৈ পৰিছে চোৰাং খিলৰ ঘাটি অভিযোগ মতে জিলাখনৰ আমনি কলিয়াবৰত স্থাপন কৰা এইসমূহ ক্ৰেছাৰক চৰকাৰীভাৱে অনুজ্ঞাপত্ৰ দিওঁতেই স্পষ্ট কৰি দিয়া হৈছিল যে একো একোটা ক্ৰেছাৰত বছৰি কিমান চি এম খিল ভাঙিব পাৰিব লগতে স্পষ্ট কৰি দিয়া হৈছিল যে খিলৰ এই ক্ৰেছাৰলৈ কোন উৎসৰ পৰা নিৰ্ধাৰিত খিল আনিব পাৰিব কিন্তু লক্ষণীয় কথাটো হ'ল যে বন বিভাগে নিৰ্ধাৰিত কৰি দিয়া খিলৰ পৰিমাণতকৈ শ গুণ বেছি খিল এইসমূহ ক্ৰেছাৰৰ পৰা ইতিমধ্যেই ওলাই গ'ল সমান্তৰালভাৱে চৰকাৰী অনুমতি নথকাকৈয়ে সম্পূৰ্ণ অবৈধভাৱে কাৰ্বি আংলঙৰ পৰা আহে চোৰাং খিল প্ৰতিদিনে এইদৰে একেখন টিপিকে বাৰে বাৰে ব্যৱহাৰ কৰি ক্ৰেছাৰলৈ কঢ়িওৱা হৈছে চোৰাং খিল ঠিক একেদৰে ক্ৰেছাৰৰ পৰাও একেখন টিপিত বাৰে বাৰে বাহিৰলৈ ওলাই গৈছে ভঙা খিল এই সকলোবোৰ অবৈধ কাৰবাৰ চলি আছে এইজন নগাঁৱৰ ডি এফ অ' সুভাষ কদমৰ চকুৰ সন্মুখতেই অভিযোগ মতে ক্ৰেছাৰৰ মালিকৰ সৈতে গোপন বুজাবুজি থকাৰ বাবেই আজিলৈ ডি এফ অ' সুভাষ কদমে ক্ৰেছাৰসমূহ পৰিদৰ্শন কৰাটো দূৰৰে কথা ক্ৰেছাৰলৈ অহা শিলৰ উৎসৰ বিষয়েও জানিব বিচৰা নাই আনকি ডি এফ অ'গৰাকীক ক্ৰেছাৰসমূহত চলি থকা অনিয়মৰ বিষয়ে লিখিতভাৱে অভিযোগ কৰাৰ পিছতো ৰহস্যজনকভাৱে মৌন হৈ থাকিল ডি এফ অ' সুভাষ কদম এইবাৰ শুনক এইজনৰ আখ্যান এইজন হ'ল নগাঁৱৰ দ্বিতীয় গৌতম কুমাৰ দাস দাসৰ চকুৰ আগতেই এইসমূহ শিলভৰ্তি ডাম্পাৰ ৰাজ্যৰ বিভিন্ন স্থানলৈ গৈ আছে যদিও এইবোৰৰ খবৰ ৰাখিবলৈ আহৰি নাই দ্বিতীয় গৌতম কুমাৰ দাসৰ মুঠৰ ওপৰত নগাঁও জিলা প্ৰশাসন যন্ত্ৰটোকে নিজৰ হাতৰ মুঠিত ৰাখি থৈছে ক্ৰেছাৰৰ মালিকে যাৰ বাবে কাকোৱে কেৰেপ নকৰে ক্ৰেছাৰৰ মালিকসকলে ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ